ভিডিওটো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি ধুবুৰী জিলাৰ গোলকগঞ্জ সমষ্টিৰ অন্তৰ্গত পাগলাহাটৰ নিচেই ওচৰত কদমতলি বজাৰত আৰু কদমতলি বজাৰতে এখন মাদ্ৰাছা আছে। এই মাদ্ৰাছাতে বিৰাট ধৰ্মীয় জলসাৰ আয়োজন কৰিছে। এই মাদ্ৰাছাখনৰ নাম হৈছে ইমাম বুখাৰী ইছলামীয় দাৰুল উলুম হাফিজিয়া মাদ্ৰাছা। কাৰণ এই মাদ্ৰাছাতে বিৰাট ধৰ্মীয় জল। ইয়াতে ফোনপে নাম্বাৰ মই দি দিছোঁ, আপোনালোকে যিমান পাৰে ইয়াত এই মাদ্ৰাছাখনক সহায় কৰক আৰু ফোনপে নাম্বাৰত যিমান পাৰে আপোনালোকক দান বৰণি দি দিয়ক আৰু আপোনালোকৰে ভাল হ'ব, যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক। ধুবুৰী জিলাৰ গোলকগঞ্জ সমষ্টিৰ অন্তৰ্গত পাগলাহাটৰ নিচেই ওচৰত কদমতলি বজাৰত আৰু কদমতলি বজাৰতে এখন বিৰাট ধৰ্মীয় জলসা আৰু কদমতলি বজাৰতে এখন মাদ্ৰাছা আছে, ইমাম বুখাৰী ইছলামীয়া দাৰুল উলুম হাফিজিয়া মাদ্ৰাছা। এই মাদ্ৰাছাতে বিৰাট ধৰ্মীয় জলসা আয়োজন কৰা হৈছে। ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিয়ক।